আৰু মই মাননীয় ডিৰেক্টৰ ছাৰক কম যদি অসমত 89 পাইছে হাইয়েস্ট লোয়েস্ট কিমান পাইছে লোয়েস্টৰ পৰা হাইয়েস্ট লৈকে যদি পাব পাৰে তেতিয়া হলে টিচিংৰ কোনো গুলমাল হোৱা নাই ছাত্ৰ ছাত্ৰীৰ ওপৰত গুলমাল গুলমালটো তাতে ৰৈ আছে এতিয়া হল কি বোলে অসমীয়াৰ কাৰণে অসমীয়া দুই বা তিনি কম পালে তাৰ কাৰণে কিমান জনে ফাৰ্ষ্ট ডিভিজন কম পাইছে ডিটেক্ট কৰিব লাগিব সেইটো আৰু তেনেকৈ আৰু মই যিমানখিনি যোৰ আহিছোঁ ইয়াতে ফাংচনবিলাকৰ তেওঁলোকৰ যি অসমীয়া সৰু ল'ৰাবিলাকৰ অসমীয়া খুব ভালকৈ উচ্চাৰণ কৰা দেখাবলৈ পাইছোঁ এতিয়া হ'ল ক্লাছত তেওঁলোকে কিমানকৈ অসমীয়া কয় ছাৰৰ লগত অসমীয়া কয়নে নহয় বাহিৰত অসমীয়া কয়নে নহয় ছাৰৰ লগত যেতিয়া অসমীয়া ছাৰ যেতিয়া ক্লাছত যায় তেতিয়া তেখেতৰ লগত অসমীয়া কয়নে নহয় যদি কৈছে কেনেকৈ কৈছে তেওঁৰ উচ্চাৰণ কেনেকুৱা হৈছে এই সমগ্ৰ বিষয়বিলাক যেতিয়া ইয়াতে ডিটেকশ্যন কৰা হয় ক্লাছ টিচিঙৰ সময়ত বা তেনেকুৱা ৱৰ্কশ্বপ যদি কৰা হয় যদি তেওঁলোকক ঘৰত হোমৱৰ্ক দিয়া হয় যদি তেওঁলোকক ঘৰত ৰচনা লিখিবলৈ দিয়া হয় যদি তেওঁলোকক কবিতা লিখিবলৈ দিয়া হয় নিৰ্ধাৰিত বিষয়ৰ ওপৰত তেতিয়াহ'লে মই ভাবোঁ যে অসমীয়াত আমাৰ সাধাৰণতে এই মানুহখিনিৰ বা এই শ্ৰেণীৰ মানুহখিনিৰ সাধাৰণতে বানান ভুল হোৱাৰ সম্ভাৱনা অধিক আৰু এইটো লাহে লাহে শুধৰণ হ'ব শুধৰণ হ'লে যদি বানান ভুল নহয় যদি উত্তৰটো সঠিককৈ দিব পৰা গৈছে তেতিয়াহ'লে হয়তো যোনবিলাকে বহি চাব যোনবিলাক চাৰে তেওঁলোকে নম্বৰ কাটিবলৈ সেইটো সুবিধা নাপাব যাতে নম্বৰ কটা যোৱা নহয় কি লেখাবিলাক যাতে টু দ্য পইণ্টত হয় লেখাবিলাক যাতে পৰিপাটি হয় কোনো ধৰণৰ মানে সেই দুবাৰ কাটি তিনিবাৰ এটা শব্দ লেখা হৈছে তেনেকুৱা ধৰণৰ নহয় এইটোৰ ওপৰত মাননীয় শিক্ষাগুৰুসকলক ধ্যান দিবলৈ মই অনুৰোধ কৰিম তেতিয়াহ'লে হয়তো অসমীয়াত পোৱা নম্বৰবিলাক শুধৰণ হ'ব তেতিয়া ফাৰ্ষ্ট ডিভিজনৰ সংখ্যা বাঢ়িব বা বাঢ়িব পৰা সম্ভাৱনা থাকিব দুই নম্বৰ ছাৰে কোৱা মতে টিউশ্যন পোৱা ল'ৰাই নম্বৰ কম পাইছে মই এইটোৰ লগত কথাৰ লগত একমত নহয় টিউশ্যন পঢ়াৰ কাৰণে সেই ল'ৰাটো ইম্প্ৰুভ হৈছে ইম্প্ৰুভমেণ্ট হোৱাৰ কাৰণে টিউশ্যন পঢ়াইছে গাৰ্জেনে অৰ্থাৎ গাৰ্জেন সচেতন তেওঁৰ ল'ৰা ছোৱালীয়ে বা তেওঁৰ সন্তানে ভালকৈ নম্বৰ পাব ইয়াৰ কাৰণে গাৰ্জেন আশাবাদী হোৱাৰ কাৰণে টিউশ্যন পঢ়াইছে গতিকে আপোনালোকৰ ওপৰত আশাবাদী প্ৰথম দ্বিতীয় কথা হ'ল আপোনালোকে যিমানখিনি পঢ়াইছে তাৰ ওপৰত তেওঁলোকে ৰেচ কৰিছে যে যদি মূলধনটো দিয়া হৈছে এক টকাৰ তেওঁলোকে মূলধন দুই টকা কৰিব বিচাৰিছে গাৰ্জেনে গতিকে টিউশ্যন পঢ়াৰ ক্ষেত্ৰত যদি টিউশ্যন পঢ়ি পেলাই নম্বৰ কম পাইছে সেইটো আমি আশাহত হ'ব নালাগে তেওঁলোকক তেনেকৈ যদি মেনেজ কৰিব পাৰিছে দুই নম্বৰ যদি হোষ্টেলত ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকলে মেনেজ কৰি পঢ়িব পাৰে তেতিয়াহ'লে আমাৰতো কোনো ক'বলগীয়া নাই কিন্তু আমাৰ এইখন অঞ্চলত ইমান ধনী মানুহ নাই যে হোষ্টেলত থাকি পেলাই তেওঁলোকে মানে পঢ়ি পেলাই মানে ইমান কেয়াৰ কৰিব ৰেডিয়ান্স একাডেমি গোটেই ছাৰাউণ্ডেড এৰিয়াৰ পৰা 128খন গাঁৱৰ মানুহ এটা আহে বঙাইগাঁৱৰ পৰাও মানুহ আহি পেলাই পঢ়ে বঙাইগাঁৱত যিবিলাক আহে কামৰূপ মেট্ৰ' ছেক্টৰ এইবিলাকৰ পৰা যিমান আহে এইবিলাক হোষ্টেল থাকিবলৈ বাধ্য কিন্তু আমাৰ ওচৰৰ মানুহ ভাল ছাত্ৰসকলে ঘৰৰ পৰা লেখা পঢ়া কৰে কিন্তু মই অনুৰোধ কৰিম এইখন বিদ্যালয়ত ছাৰসকলৰ কোনো ত্ৰুটি নাই কিন্তু ক্লাছসমূহ যাতে ৰেগুলাৰ হৈ থাকে ৰেগুলাৰ মেইনটেইন হৈ থাকে এটা ক্লাছ ইংৰাজী আজি হ'ল কালি নহ'ল যদি এনেকৈ ব্ৰেক হৈ থাকে তেতিয়াহ'লে হয়তো ছাত্ৰ ছাত্ৰী প্ৰভাৱিত হ'ব পাৰে গতিকে মই অনুৰোধ কৰিম আজি যদি এইবাৰ যদি 9খন পাইছে এগৰাকী 93কে পাইছে সেইগৰাকী ছাত্ৰীৰ বা সেইগৰাকী ছাত্ৰৰ অনুধাৱন কৰা নহ'ল নেকি যে অনুমান কৰিব পৰা নহ'ল নেকি যে 93 পাব যদি 93 পৰা এটা আইডিয়া ল'ব পৰা হ'ল গ'লহেঁতেন তেতিয়াহ'লে তেওঁক 96 কৰিব পৰা গ'লহেঁতেন কেনেকৈ এতিয়া যদি মোক প্ৰশ্ন কৰা হয় কেনেকৈ তাৰমানে কেয়াৰ ল'ব লাগিব আমি নকল যোগান ধৰি নহয় বা হলত গৈ পেলাই সহায় কৰি নহয় যদি আমি গোটেইখিনি ছাৰ তাতে কোনটো বিষয়ত গোলমাল আছে ক'ত এক নম্বৰ কম পোৱাৰ সম্ভাৱনা আছে এইটো যদি পৰীক্ষাৰ আগত ডিটেক্ট কৰিব পৰা আমাৰ সময় থাকিলেহেঁতেন তেতিয়াহ'লে 93 জেগাত 97 হ'ব পাৰিলেহেঁতেন মই যিটো ভাবোঁ যি কি নহওক এই গোটেইখিনি কথা এক্সপিৰিয়েঞ্চৰ ওপৰত মানে ভাষণসমূহ শুনি পেলাই ক'লোঁ কাৰোবাৰ যদি মনত দুখ দিছোঁ ক্ষমা কৰিব আৰু এইখন স্কুলৰ উত্তৰত্ব কামনা কৰিছোঁ আগতকৈ বহুত ভাল ধৰণে চলিছে ৰিজাল্ট দিনক দিনে ভাল হ'ব এইটো আশা কৰিব পাৰোঁ আগতকৈ যিটো শিক্ষা ষ্টাইল আৰু প্ৰাইভেট বা ব্যক্তিগত বিদ্যালয় যেনেকৈ চলাব লাগে তাৰ আয়ত্তাধীন যিবিলাক কৰ্মকৌশলে ইতিমধ্যে পাই গৈছে তেখেতসকলে গতিকে এই অঞ্চলৰ আৰু এই গোটেই বৃহত্তৰ অঞ্চলৰ প্ৰথমখন ব্যক্তিগত অনুষ্ঠান এইখন গতিকে এইখন অনুষ্ঠানৰ গৌৰৱ ধৰি ৰাখিবই লাগিব আমি সহযোগ কৰিব লাগিব পুনৰ কৃতি ছাত্ৰ ছাত্ৰীসকলক মোৰ ব্যক্তিগতভাৱে আৰু এইখন স্কুলৰ পৰা শুভেচ্ছা জ্ঞাপন কৰি মই বক্তব্য সামৰিছোঁ ধন্যবাদ।